Hello everyone, আজি আমি আহিছো অরুণাচল নামসাই আমি একচুয়ালি প্রথমতে প্ল্যানিং করেছিল টক্সিতালৈ যাবলৈ টক্সিতা রিসর্ট বহুত ধুনীয়া রিভিউ পাই আছিলো আৰু বহুত মন আছিলে কিন্তু এবাৰ যেতিয়া বহুত কি ভাবি এবাৰ যেতিয়া বহুত পানী হোৱা কাৰণে বন্ধ হৈ গল আৰু সেইকাৰণে আমি ডেষ্টিনেশ্যনটো চেঞ্জ কৰিব লগা হ'ল আৰু আমি আহিলো হিমামলৈ উপস সরি সরি নামটো ভুলকে গলো হিমাম নহয় হিম নাম কিন্তু এখনো ধুনীয়াই হয় দেখাবলৈ চেষ্টা কৰিম কিন্তু পানীৰ কাৰণে ইমান প্ৰব্লেম হৈছে সেইফালে সেইটো এৰিয়া বহুত ধুনীয়া দেখিছিলো যাবলৈ বহুত মন গৈছিলে কিন্তু এতিয়া এইফালে দলং এখন আছে কিন্তু দলংখনৰ অৱস্থাটো ইমানে বেয়া যে যাব নোৱাৰিম ৰিক্স হৈ গৈছে আৰু এইফালেও ইমান জংগলো হৈ গৈছে উপায় নাই আৰু আৰু আমাৰ এই হিমামৰ ওচৰতে আছে গল্ডেন পেগোডা তাৰমানে গল্ডেন পেগোডাৰ ওচৰতে এখন ৰিজৰ্ট আছে চ' আমি আৰু ঘূৰি যাওঁতে খাই বৈ গল্ডেন পেগোডাটো সোমাই যাম আজি দেখুৱাম আপোনালোকক আজি চানডে হয় সেইকাৰণে চানডে আউটিং ওলাই আহিছোঁ আমি চ' বোলো আপোনালোকক ৰিজৰ্টখন অকণমান দেখুৱাই দিওঁ আৰু আমি বহুত দূৰ জাৰ্ণি কৰি অহাৰ কাৰণে আলফালে অকণমান আমনিও কৰিছে ভোকো লাগিছে অৰ্ডাৰ দিছোঁ আৰু বোলক আপুনি গৈ থাকোঁ লৈছোঁ মামা লৈ আছে আমি জুমলা যাম বোলা জুমলা আমি এখন ঝুলনা পালো আর ফুল আর মামা জুড়িব কারণ ফ্রেঞ্চ ফ্রাইজ অর্ডার করেছো অহা নাই কারণ আলফুলের মুডটো বেয়া এই আলফুলে যেটা ফ্রেঞ্চ ফ্রাইজ খাব তারপর তাই মুডটো ভাল হব ভিডিও করব পরাকে সো আমার অর্ডার দিছিল ফ্রেঞ্চ ফ্রাইজ হল নাকি বলক আমি চাওগে যিহে গৰম পেলাইছে এইকেইদিন ভাবিলোঁ যে এই দেওবাৰে আমি অৰুণাচল যাওঁ তাত জলবায়ু বদলি হ'ব হাৱা পানী বদলি হ'ব ভাল লাগিব চাগে ঠাণ্ডা পাম অলপমান বুলি কিন্তু গৈ পেলাই সেই একে অৱস্থা হ'ল ইয়াত যেনেকুৱা গৰম তাতো সেই একেই গৰম আছিলে বতাহটো ক'বলৈকে নাছিলে পাতবিলাক লৰাই নাই দেখা পাইছে যিখন ৰিজৰ্টলৈ যাম বুলি প্লান কৰি গৈছিলোঁ সেইখনো বন্ধ থকাৰ কাৰণে আমি হিমামলৈ আহিলোঁ আৰু ইয়াত ফেনৰ সুবিধাটো ভাল নাছিলে খোৱা বোৱা অৱশ্যে ভাল আছিলে বাৰু কিন্তু ইমান বেছি ফেনৰ মানে সুবিধাটো নথকাৰ কাৰণে ইমানে গৰম লাগিলে যে কি খালোঁ কি নাই মানে মোৰ ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ ভালকৈ মানে কি ভিডিঅ'ই কৰা নহ'ল আচলতে ৰাস্তাটো খুব ধুনীয়া আছিলে জাৰ্ণিটোৱে এনজয় কৰিলোঁ যাওঁতে দেখা পালোঁ এটা হাতী আলফালক উঠাই পেলাই শুই গৈছিলে তাইক উঠাই দেখুৱালোঁ চোৱা এলিফেণ্ট হয় বুলি তাৰপিছত ভাত খোৱা যিহেতু হৈ গৈছিলে গল্ডেন পেগোডা যোৱাৰ প্লেন আছিলে কিন্তু ভাবিলোঁ ইমান ৰ'দখনত ইমান গৰমত নাযাওঁ সেইকাৰণে টুং টাউন ৰিজৰ্টলৈ গ'লোঁ তাত পানীখিনি পাম অলপমান ঠাণ্ডা লাগিব বুলি আলফালে এনজয় কৰিব বুলি তাই বাৰু অলপমান এনজয় কৰিলে যদিও ভিৰ ভাৰ দেখিছেই নহয় ছামাৰ ভেকেশ্যন তাৰপিছত দেওবাৰ আছিলে সেইকাৰণে ইমানেই দুৰ্গা পূজাৰ নিচিনা ভিৰ আছিলে মানুহৰ কফি একাপ খাম বুলিও খাব নোৱাৰিলোঁ কাৰণ অৰ্ডাৰ ল'বলৈও কাৰো সময় নাছিলে আৰু সেইকাৰণে বেছি দেৰি নকৰি সোনকালে ঘৰাঘৰি হ'লোঁ যোৱাকালি আৰু ৰাতি আহি ভাগৰে যোগৰে ভিডিঅ' কণ্টিনিউ কৰা নহ'ল কিন্তু ৰাতিয়ে মই শোৱাৰ আগে আগে তিয়াই ৰাখিছিলোঁ চানা দাইল কেইটামান গোটা মগু আৰু চাউল চাউলৰ পৰিমাণটো অলপমান বেছি আছে ৰাতিপুৱা ডোচা বনাম ব্ৰেকফাষ্টত বুলি ধুনীয়াকৈ চাফাকৈ ধুই পখালি বেটাৰটো বনাই ল'লোঁ ডোচাৰ কাৰণে আৰু এয়া বনাই আছোঁ প্লেইন ডোচা আলফুলৰ কাৰণে আলফুলে খাই ভালো পায় লগতে এটা শিশুবিলাকৰ কাৰণে স্পেচিয়েলি এটা হেল্ডি অপশ্যন হয় ডোচাটো যিহেতু ইয়াত চাউল আছে দাইল আছে যিখিনি ভিটামিন পাব লাগে প্ৰটিন পাব লাগে কাৰ্বহাইড্ৰেট পাব লাগে সেই গোটেইখিনি বেবীবিলাকে পাই যায় আৰু আলফুলে যিহেতু খাই ভালো পায় মোৰ কাৰণে অলপ সুবিধাও হয় হ'লেও একঘেমীয়া হৈ যাব বুলি প্ৰায়ে বনাওঁ যদিও সদায় নিদিওঁ কেতিয়াবা অ'টছ দিওঁ কেতিয়াবা ৰুটি দিওঁ কেতিয়াবা পুৰি দিওঁ এইটো আলফুলৰ ব্ৰেকফাষ্ট ডোচা খোৱা বোৱাটো যদি আলফুলৰ নিজৰ পচন্দৰ মতে হয় ফেভৰেট কিবা এটা পায় তেতিয়াহ'লে তাইৰ লগত ইমান লাগি থাকিবলগীয়া নাই আমনি নকৰে সেয়েহে তাইক ডোচাখন দি মই আহিলোঁ বনাবলৈ কিটচেনলৈ ডোচাৰ ভিতৰত যিটো আলু থাকে মাছালা থাকে সেইটো বনাবলৈ আজি ভাবি ৰাখিছোঁ বোলো মাছালা ডোচা খামেই আগতে যদিও ডোচা বনাইছোঁ কেইবাবাৰো কিন্তু মাছালাখিনি বনোৱা নহয় আচলতে বাকী বস্তুখিনি বনাওঁতে ইমান সময় লাগি যায় যে এইখিনি কৰিবলৈ আৰু নহয়গৈ কেৰাহীত তেল গৰম হোৱাত প্ৰথমতে দিলোঁ কেইটামান কলা সৰিয়হ যেতিয়া সেইকেইটা ফুটিব ল'লে তেতিয়া দিলোঁ অলপমান কাটি ৰখা পিঁয়াজ কেইটামান বাদাম নৰসিংহ পাত যিটো ছাউথ ইণ্ডিয়ান ডিছবোৰ একেবাৰে ইম্পৰ্টেণ্ট ইনগ্ৰেডিয়েণ্ট যিটো নহ'লে নহয় অলপমান দিলোঁ হালধিৰ গুড়া জিৰা গুড়ি ধনিয়া গুড়ি আৰু দিব লাগিব মষ্ট ইম্পৰ্টেণ্ট নিমখ সোৱাদ অনুসৰি যিটো বস্তু নহ'লে খোৱা বোৱা বোলো যিমানেই মছলা থাকক যিমানেই চব থাকক নিমখ নহ'লে চব ফিকা আৰু এই গোটেইখিনি অলপমান ভাজি লোৱাৰ পিছত মই ইয়াত বইল কৰি থকা আলুখিনি অলপমান পিটিকা কৰি ইয়াত দি দিছোঁ অলপমান লৰচৰ কৰি ল'ম ভাজি ল'ম বাছ বেছি দেৰি নালাগে এয়া আমাৰ মছলাটো হৈ গ'ল ৰেডি
এতিয়া বনাবলৈ লৈছোঁ মই চাটনি। তাৰ কাৰণে বিলাহী এটা কাটি লৈছোঁ, কেঁচা পিঁয়াজ, এটা শুকান জলকীয়া আৰু কেইফুটামান নহৰু, সেইখিনি পিচি এনেকৈ এটা পেষ্ট বনাই ল'লোঁ। আচলতে ডোছাৰ লগত খোৱা কেইবাবিধো চাটনি থাকে, কিন্তু আটাইতকৈ যিটো ইজি হয় সেইটো এইটো হয় বিলাহীৰ চাটনিটো। সেইকাৰণে মই এইটোৱে বনাওঁ, কম সময় লাগে। যিখন কেৰাহীত মাছালাটো বনাইছিলোঁ ডোছাৰ, সেইখন কেৰাহীতে অকণমান তেল দিলোঁ, তেল গৰম হোৱাত দিলোঁ সৰিয়হ, কলা সৰিয়হ ব্যৱহাৰ কৰিছোঁ। ইয়াত গোটেই প্ৰচেছটোত কলা সৰিয়হে দৰকাৰ হয়। তাৰপাছতে সেইখিনি অলপমান যেতিয়া ফুটিবলৈ ধৰিলে তেতিয়া বিলাহীৰ পেষ্টখিনি ঢালি দিলোঁ, অলপমান দিলোঁ সোৱাদ অনুসৰি নিমখ, অকণমান দিলোঁ হালধি আৰু অকণমান দিম চেনি, যাতে গোটেই বস্তুটো বেলেঞ্চ হৈ যায় টেষ্টটো। আৰু বাছ ৰেডি হৈ গ'ল আমাৰ চাটনি। এয়া এফালে আমাৰ ৰেডি হৈ গ'ল মাছালা ডোছা। আচলতে আগতে কেইবাবাৰো বনাইছোঁ, কিন্তু কি হয় মানে কেতিয়াবা ডোছাখন বনাওঁতে মাছালাটো থাকি যায়, কেতিয়াবা চাটনি থাকি যায়, কেতিয়াবা চাম্বাৰ থাকি যায়, গোটেইখিনি একেলগে বনোৱা নহয় আৰু মাছালাটোতো প্ৰায়ে বনোৱা নহয়। আজি ভাবিলোঁ যে গোটেইখিনি একেলগে বনাই খামেই লাগিলে, যিমান দেৰি হৈ যাওক ব্ৰেকফাষ্ট। আৰু এইফালে এয়া আমাৰ চাম্বাৰো ৰেডি হৈ গ'ল। এয়া চাওকচোন, মোৰ ডোছা প্লেটখন সজাই লৈছোঁ, ইমান যে বঢ়িয়া লাগে নহয় এই ব্ৰেকফাষ্টটো, মোৰ একেবাৰে ফেভৰেট ব্ৰেকফাষ্ট। আলফুলেও ভাল পায়, মই নিজেও ভাল পাওঁ। আৰু এটা কথা দেই, মোৰ প্ৰেগনেঞ্চিৰ সময়ত মই খুব ডোছা খাইছিলোঁ, আৰু কোৱা হয় যে প্ৰেগনেঞ্চিৰ সময়ত খাওঁতে আমি যিটো বস্তু খাই খুব ভাল পাওঁ সেইটো বস্তু আমাৰ ল'ৰা ছোৱালীবিলাকেও বোলে পিছত ভাল পায়। এইটো কথা কিন্তু অকণমান সঁচা যেনেই লাগে, কিয়নো মই যিহেতু ভাল পাইছিলোঁ এতিয়া দেখিছোঁ আলফুলেও খাই সমানে ভাল পায় ডোছা। এইকেইদিন যিহে প্ৰচণ্ড গৰম পৰিছে, ইমানেই ৰ'দ দিছে নহয়, বৰষুণ এজাকৰ অপেক্ষাত আছোঁ। আৰু লগতে নেমু চৰবত, মেংগ' শ্বেক, কি কি যে বনাই খোৱা নাই, অলপমান গাটো হাত পেলাবলৈ আজি বনাইছিলোঁ এয়া। ক'বলৈ লাজ লাগিছে আচলতে, কাৰণ বস্তুটো মই যিটো ভাবিছিলোঁ সেইটো নহ'লগৈ, কিন্তু যিয়ে হ'ল নহয় খাবলৈ কিন্তু কামালকা হৈছিলে, ভাল হৈছিলে। সেইকাৰণে ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, নামটো কি মই কৈ আছোঁ ৰ'ব। প্ৰথমতে কেইটামান বস্তু লাগিব, একেবাৰে সাধাৰণ বস্তু, মেৰিগ'ল্ড বিস্কিট লৈছোঁ মই, এইফালে লৈছোঁ ফ্ৰেছ ক্ৰীম, আৰু এয়া লৈছোঁ মই আমুলৰ এইটো যিটো কণ্ডেন্স মিল্ক সেইটো লৈছোঁ। লগতে লাগিব আমাক নেমু। নেমু কিয় লাগিব জানেনে? কাৰণ এই আইটেমটোৰ, এই ৰেচিপিটোৰ নামেই হ'ল লেমন পাই। মই একচুৱেলি লেমন পাইটো ইউটিউবত চাই পেলাই একেবাৰে ইজি দেখি পেলাই বনাইছিলোঁ, কিন্তু একেবাৰে সবহু নহ'ল, মোৰ অলপমান ভুল হ'ল ইয়াত, কিন্তু যিয়ে হ'ল নহয় খাবলৈ খুব ভাল হৈছে। আৰু ভুলটো কি হ'ল মই কৈ দিম আপোনালোকক, যাতে আপোনালোকৰ এইটো ভুল নহয়। এয়া প্ৰথমতে মেৰিগ'ল্ড বিস্কুটকেইখন মই মিক্সাৰ গ্ৰাইণ্ডাৰত দি একেবাৰে পিচি এটা এনেধৰণে পাউডাৰ বনাই ল'লোঁ। তাৰপিছতে মই এইফালে লৈছোঁ এটা গ্লাছ, এই গ্লাছটোত মই গোটেই বস্তুখিনি অলপমান মিহলাব লাগিব। প্ৰথমতে দিছোঁ ইয়াত কণ্ডেন্স মিল্কখিনি, তাৰপাছত মই ইয়াত দিম ক্ৰীম, ক্ৰীমখিনি দি পেলাই অলপমান ভালকৈ ইয়াত সানি ল'ম, মানে ভালকৈ ফেটি ল'ম। আচলতে মোৰ ভুলটো ইয়াতেই হ'ল, মই ক্ৰীমখিনি ডাইৰেক্ট যিহেতু পেকেটৰ পৰা ঢালিলোঁ, অলপমান ক্ৰীমৰ লগত পানী আছিলে, পানীখিনিও গুচি গ'ল, আৰু সেইকাৰণে মোৰ এই যিটো পেষ্ট হ'ল, এই পেষ্টটো অলপমান বেছি পনীয়া হ'ল। ইমান পনীয়া হ'ব নালাগিছিলে আচলতে, ঠিক হ'ব লাগিছিলে, গোটা হ'ব লাগিছিলে বস্তুটো, অকণমান মানে ডাঠ হ'ব লাগিছিলে, কিন্তু মোৰ বেছিয়ে পনীয়া হৈ গ'ল। লগতে আমি ইয়াত দিব লাগিব যিটো নেমু মই লৈছিলোঁ, গোটেই এটা নেমু মই চেপি গুটিখিনি উলিয়াই তাৰ অকল ৰসখিনি মই ব্যৱহাৰ কৰিছোঁ, কাৰণ ইয়াৰ নামটোৱে হ'ল লেমন পাই, সেইকাৰণেতো ইয়াত নেমুৰ পৰিমাণটো অকণমান বেছি হ'ব লাগিব। সেইকাৰণে মই নেমু মানে খাওঁতে লাগিব লাগিব যে লেমনৰ এটা ফ্লেভাৰ আহিব লাগিব, তাৰ কাৰণে মই পূৰা গোটা এটা নেমুৱে দিছোঁ। আৰু দেখিছেনে মই ইমানেই ফেটিলোঁ, ইমানেই ফেটিলোঁ, বেছি পনীয়া হৈ গ'ল। কিন্তু পনীয়া হ'ল যদিও মই অৱশ্যে খাবলৈ ভালেই পালোঁ, কিন্তু আপোনালোকে অলপমান এইখিনি সাৱধান হ'লে মানে একেবাৰে পাৰফেক্ট লেমন পাই বনাব পাৰিব। এতিয়া মই এটা কণ্টেইনাৰ লৈ লৈছোঁ গ্লাছৰ, আৰু তাৰপাছতে তাত মই গোটেই যিখিনি বিস্কুটৰ গুড়ি কৰিছিলোঁ সেই বিস্কুটৰ গুড়িখিনি এনেকৈ হাতেৰে ঠেলি ঠেলি মানে হেঁচা মাৰি পেলাই এনেকৈ বহাই দিছোঁ, অকণমান ছেটিং কৰি দিছোঁ, স্ক্ৰীণত দেখা পাই আছে আপোনালোকে সেইধৰণে ঠিক। আৰু কোনোবাই মই ভিডিঅ'ত দেখিছোঁ যে এই মেৰিগ'ল্ড বিস্কিটটো অলপমান বাটাৰত ভাজি পেলাইও ব্যৱহাৰ কৰে, কিন্তু মই এনেকৈ নৰ্মেলিয়ে বনাইছিলোঁ। আচলতে মই এনেকৈ বন্ধ কৰি ল'লোঁ মোৰ যিটো কণ্টেইনাৰ আছিলে আৰু ফ্ৰিজত ভৰাই থৈ দিলোঁ। 3 ঘণ্টাৰ পাছত মই এবাৰ বোলো চেক কৰোঁচোন ঠিকে আছেনে নাই চাইছিলোঁ, তেতিয়া মই দেখিলোঁ যে এনেইতো ঠিকেই আছে, কিন্তু সেয়া পনীয়া হৈ আছে অলৰেডি। সেইকাৰণে ভাবিলোঁ পনীয়া হৈ আছে যদি আকৌ ভৰাই থৈ দিওঁ, কিন্তু অলপমান বিস্কুটৰ গুড়া এক্সট্ৰাকৈ ৰাখি থৈছিলোঁ, সেইখিনি অকণমান দি ডেকৰেট কৰি দিলোঁ। লগতে চামুচখন ভৰাই পেলাই অলপমান চেক কৰিছিলোঁ কেনেকুৱা হৈছে, এতিয়া দেখিলোঁ যে অলপমান ওপৰৰ যিটো ক্ৰীমৰ পাৰ্ট হয় সেইখিনি লেয়াৰটো পনীয়া হৈয়ে আছে। ভাবিলোঁ 3 ঘণ্টা হৈছে কাৰণে হৈছে নেকি, সেইটো কাৰণে আৰু অলপমান সময় থৈ দিয়া যাওঁ। আৰু তাৰপাছতে মই একেবাৰে বহুত দেৰি পাছত, কমেও 8 ঘণ্টামানৰ পাছত চাইছোঁ, ভাবিলোঁ এইবাৰ অকণমান ডাঠ হ'ল নেকি চাওঁ, তেতিয়াও দেখিলোঁ যে অকণমান তলৰখিনি ঠিকে আছে, কিন্তু ওপৰৰ সেই ক্ৰীমৰ যিটো লেয়াৰ হয় সেইটো পনীয়া তেনেকুৱা হৈ আছে। তেতিয়া গম পালোঁ আৰু যে মই যদি গোটেই অভাৰনাইটো ৰাখি থওঁ তেতিয়াও এই বস্তুটো ইমান ডাঠ
লাষ্ট নহ'ব যিহেতু মই ফেটোতেও গণ্ডগোলটো কৰিলোঁ সেইকাৰণে আৰু ৰ'বলৈ নাই কাৰণ দেখি পেলাই ইমানেই খাবলৈ মন গৈছিলে আৰু তাৰপাছতে মই গ্লাছ এটা ল'লোঁ যিহেতু অলপ পনীয়া হৈছে সেইকাৰণে ভাবিলোঁ বাতিত নলৈ পেলাই গ্লাছতে লওঁ গ্লাছত ধুনীয়াকৈ উলিয়াই ল'লোঁ ক্ৰীমবিলাক দি ল'লোঁ তাৰপাছত খালোঁ আৰু কৈছোঁ আৰু দেই ইমানেই টেষ্টি হৈছিলে আৰু পিছত বাৰু ট্ৰাই কৰি চাম আচল যিটো ৰেচিপি আছিলে সেইমতে আৰু অকণমান তেতিয়া মেহনত কৰি আৰু অলপ ভালকৈ বনাবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো বিশেষ একো নাই ইমানেই বেছি গৰম পৰিছে নহয় আচলতে ভিডিঅ' কৰিবলৈ মানে মোৰ ধৈৰ্যও নোহোৱা হৈছে কিবা কিবি যে বনাই আছোঁ এইবিলাকে সৰু সুৰা ভিডিঅ' শ্বেয়াৰ কৰিছোঁ নেক্সট ভিডিঅ'ত কিবা এটা আৰু ভাল কিবা দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে কানেক্টেড থাকিব আজিলৈ আহোঁ টাটা বাই বাই।